আজি অলপ দিনৰ পৰা মানে পুৱা বিচনাৰ পৰা উঠাৰ পিছতে গোবৰৰ পৰা আৰম্ভ কৰি আমাৰ দিনটো আৰম্ভ হয় ওচৰতে নিচাহঁতৰ ঘৰত গোবৰখিনি নিবলৈ আহিলো মই গোবৰ চুবলৈ বেয়া পাওঁ সেয়ে মায়ে ভৰাই দিব আৰু মই লৈ যাম যিহেতু ঘৰৰ বেইবোৰ দিয়া হৈ গ'ল এতিয়া বেইবোৰ মচিব লাগে তাৰ কাৰণেতো গোবৰ মাটি সানিব লাগে সেয়ে মানে ৰাতিপুৱা এবেলা গোবৰ বিচাৰোতেই গুচি যায় ওচৰত কাৰণেহে এইখিনি বাৰু এনেকৈ হাততে লৈ যাম কিন্তু বাকীবোৰ অকণমান দূৰৰ পৰা আনিবগৈ লাগে আৰু ইমান দূৰৰ পৰা এনেকৈ হাতেৰে দাঙি অনাটো সম্ভৱ নহয় সেয়ে স্কুটিখনত গোবৰ কঢ়িয়াব লগা হৈছে আৰু যিহেতু বহুদিনৰ পৰাই মোৰ পেটৰ বিষ লাগিল পেটৰ বিষটো ভালেই পোৱা নাই আৰু এই গধুৰ বস্তুবোৰ মই এনেকৈ উঠাব নালাগে পেটত প্ৰেছাৰ পাব নালাগে কিন্তু তথাপিও মই বাধ্য এইফালে মা ডাঙৰ বায়েকৰ ঘৰৰ পৰা এক বস্তা আনি ল'লোঁ আৰু চোঁচৰাই চোচৰাই এইবাবে আনিছোঁ যাতে পেটত প্ৰেছাৰ নাপায় বেছি যদি কিবা হয় মেডিকেললৈ কোনে নিব আৰু মই এইখিনি কাম নকৰিলেওনো কোনে কৰি দিব মাকতো ইমানখিনি কষ্ট কৰোৱাব নোৱাৰোঁ ন কাম নকৰিবি বুলি ক'লেও ঘৰৰ সৰু সুৰা কামবোৰ বাৰু কৰিয়ে থাকে ভাত বনোৱা ঝাৰু মৰা কিন্তু মাক যে মোৰ একো কামেই কৰোৱাব মন নাযায় দিনে দিনে ইমানেই বেছি অসুস্থ হৈ গৈ আছে এবাৰ গুৱাহাটীলৈ নি সুস্থ কৰি আনিবলৈ বহুত মন আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ এই মনৰ আশা পূৰ হয় মাক যাতে মই গুৱাহাটীলৈ নি ভালকৈ দেখুৱাই সুস্থ কৰি আনিব পাৰোঁ আৰু এইফালে আকৌ টিং এটা লৈ ওলালোঁ স্কুটিলৈ মা মাজু বায়েকৰ ঘৰলৈ আপাহঁতৰ ঘৰতো মানে গোবৰ এখিনি জমা কৰি ৰখা আছে এতিয়া সেইখিনি আনোগৈ সকলোৱে আশীৰ্বাদ কৰিব যাতে ঘৰৰ কাম বনবোৰ সোনকালে শেষ কৰি মাক গুৱাহাটীলৈ নি ভালকৈ সুস্থ কৰি আনিব পাৰোঁ কাৰণ আমাৰ সকলো সন্তানৰে মা দেউতাক বৃদ্ধ কালত শুশ্ৰূষা কৰাটো আমাৰ দায়িত্ব কিয়নো আমি সন্তানবোৰ হ'লেও মাক দেউতাকৰ কণাৰ লাখুটি মানুহে সন্তান কিয় তোলে যাতে বৃদ্ধ কালত কণাৰ লাখুঁটি হ'ব পাৰে নহয় জানো আমি যিমান কৰিলেও মা দেউতাৰ ধাৰ পূৰাব নোৱাৰোঁ যদিও অন্তত ইমানখিনি চেষ্টা কৰিব লাগে যাতে বৃদ্ধ কালত মা দেউতাই কষ্ট নাপায় অসুস্থ সময়ত অৱহেলিত নহয় যাতে মোৰ লাখুটিডাল কাষত আছে বুলি নিঃসেহে খোজ দিব পাৰে মা দেউতাই আমাৰ পৰা বহুত কিবা নিবিচাৰে দামী দামী উপহাৰ দামী দামী খাদ্য দামী দামী ঘৰ সেইবিলাক নিবিচাৰে মাথো বিচাৰে তেওঁলোকৰ সন্তানটি যেন সদায় তেওঁলোকৰ কাষতেই থাকে আজিকালি প্ৰায় কিছুমান সন্তানক দেখা পোৱা যায় মাক দেউতাকক বৃদ্ধকালত অকলে ঘৰতে এৰি থৈ নিজেই চহৰত বসবাস কৰে সেইখিনি মই ভুল বুলি নকওঁ কাৰণ আজিকালি দিনকাল বেলেগ হ'ল অন্তত নিজৰ সন্তানক ভাল মানুহ কৰিবলৈ হ'লেও কেতিয়াবা ঘুকুত গাঁৱৰ পৰা চহৰলৈ ওলাই যাব লগা হয় সেইখিনি বাৰু বেয়া বুলি ক'বলৈ যোৱা নাই অন্তত মা দেউতাক লগত ৰাখক আপোনালোকে চহৰত আছে মা দেউতাকোতো লৈ যাব পাৰে ন যদি কালি আপুনি এৰি থৈ যোৱাৰ পাছত মা দেউতাই যদি কিবা হয় তাৰপিছত পস্তাই যেনো লাভ আছে বাৰু যি কি নহওক বহুত লেকচাই মাৰি দিলোঁ আচলতে মা বেমাৰৰ কথাটো মনত পৰাৰ কাৰণে বহুত আৱেগিক হৈ গ'লোঁ বহুত কিবা কিবি ওলাই গ'ল মুখৰ পৰা আৰু এইফালে এতিয়া মোৰ গোবৰ চোবৰ আনি হৈ গ'ল আৰু গোবৰখিনি যিহেতু শুকাই যাব এনেকৈ থৈ দিলে শুকাই যোৱাৰ পিছত মাটিৰ লগত মিল নাখায় সেয়েহে মানে অলপ পানী ঢালি ঢালি থৈ দিছোঁ আৰু এইফালে এই মাটিখিনি সেইদিনা বাগানৰ পৰা ল'ৰা এজন আহি খচি থৈ গ'ল যিহেতু মই নিজেই মাটি খচিব নোৱাৰোঁ বহুত জোৰ পেটত ধৰে মানে খচিব পাৰিম কিন্তু পেটৰ অৱস্থা বেয়া হৈ আছে আৰু বেছি বেয়া হৈ যাব আৰু সকলো কাম এতিয়া সামৰি এতিয়াহে ভাতৰ পাতত বহিছোঁ মানে এবেলা সেইবোৰ কৰোঁতেই গুচি যায় গোবৰ মাটি গোটোৱা আৰু মই সেইবোৰ কৰোঁ মানে এইফালে মায়ে ভাত বনাই মেলি ৰেডি কৰি ৰাখিছিলে বহুত জোৰ ভোকো লাগিছিলে অৱশ্যে আৰু এতিয়া ভাতকেইটা খাই লওঁ এইফালে বেঙেনা কলডিল এইফালে ওলকবি ভাজি দাইল আমি বহুত দিন মাছ মাংস খোৱাই নাই বহুত দিন নহয় চৰি এসপ্তাহমান মানে নিৰামিষ খাওঁ বুলি ভাবিছোঁ সেইটো কাৰণে খাই লওঁ তাৰপাছত আৰু অকণমান আৰাম কৰিব লাগিব নিজৰ স্বাস্থ্যটোৰ কথাও ভাবিব লাগিব অকল কাম কাম কৰি থাকিলেও নহ'ব আৰু এইফালে দাদাই খাই আছে মোৰ কাষতে সি মোক হহুৱাই আছে দেখিছেনে খাই লওঁ দেই